नमस्कार स्मार्ट इन आसाम आपनलोग सकलोके स्वागतम जानाइछो। अहोम सरकारर जे सर्वबृहत निजुक्ति आसिल 26,441 टा ग्रेड 3 आरो ग्रेड 4र वेकेंसी आसिल, जत ग्रेड 4र आपनार 13,000 आसिल मिनिमाम आरो ग्रेड 3 13,000 आसिल। सो तारे परीक्षार तारिख इतिमध्ये घोषणा करिसे हिमन्त बिश्व शर्मा डांगरियाए फेसबुक पोस्टर जरियते। आपनलोग सम्भवले स्क्रीनत देखुवाइ दिसु पोस्टटो। आपनलोगर जे ग्रेड 4र पोस्ट आसिल, ग्रेड 4र पोस्ट आसिल आपनलोगर मिनिमाम 13,000 टा आरो ताते अप्लाई करिसिल प्राय 443,655 গৰাকী এপ্লাই কৰিছিল। আৰু এই গ্ৰেড 4 পোষ্ট কেইটাৰ আপোনালোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব 2022 চনৰ 7 আগষ্ট তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'ব দিন ধাৰ্য কৰা হৈছে। আনহাতে আপোনালোকৰ গ্ৰেড 3 পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিছিল 671,805 গৰাকী কেণ্ডিডেটে এপ্লাই কৰিছিল। আৰু এই পোষ্ট কেইটাৰ আপোনালোকৰ পৰীক্ষা 2022 চনৰ 21 আগষ্ট তাৰিখে অনুষ্ঠিত হ'ব বুলি হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াদেৱে জানিবলৈ দিছে। আৰু যিহেতু আপোনালোকৰ ড্ৰাইভাৰ পোষ্টসমূহ গ্ৰেড 3 ধৰা হয়, কিন্তু আপোনালোকৰ ড্ৰাইভাৰ পোষ্টসমূহৰ কাৰণে পৰীক্ষা পৃথককৈ অনুষ্ঠিত হ'ব আৰু পিছৰ পৰ্যায়ত অতি সোনকালে জনোৱা হ'ব বুলি পৰীক্ষাৰ তাৰিখ ড্ৰাইভাৰ পোষ্টকেইটাৰ কাৰণে জানিব দিছে। চ' এতিয়া কথা হ'ল আপোনালোকৰ এই 26,441টা গ্ৰেড 3 আৰু গ্ৰেড 4 পদৰ গ্ৰেড 4 পোষ্টকেইটাৰ পৰীক্ষা 2022 চনৰ 7 আগষ্ট তাৰিখে অনুষ্ঠিত কৰা হ'ব। আনহাতে গ্ৰেড 3 পোষ্টকেইটাৰ আপোনালোকৰ 21 আগষ্ট তারিখে অনুষ্ঠিত করা হব। আর আপনাদের এই আটাইকটা পোস্টর কারণে প্রিপারেশনের কারণে যদি পিডিএফ গাইডবুক বিচারে তাহলে আমার ডিসক্রিপশন বক্সত লিঙ্ক দিয়া আছে, সেই লিঙ্কত ক্লিক করে আপনাদের ডাউনলোড করে লব পাৰিব। ধন্যবাদ।